এই এই এটু কি করি আছা এই এই চালা এটু কি হয় গল হব ইমানে মুখ ধুব লাগে হেল্ল' আৰু আপোনালোকে চাই আছে এতিয়া নমিজ ব্লগ আৰু মোৰ আজি ব্লগটো একেবাৰে ধান পথাৰৰ পৰা আৰম্ভ কৰিছোঁ দেখিছে পিছফালে আৰু এতিয়া ৰাতিপুৱা হ'ল মুখ হাত ধুলোঁ আৰু তাই আছে আমাৰ ধান পথাৰ কিমান ডাঙৰ চাব নেকি কিমান ডাঙৰ আছে আৰু এইয়া আমাৰ ধান পথাৰ দেখিছে নহয় কিমান ডাঙৰ মাটিত আমি খেতি কৰিছোঁ এনেই অকণমান কৰিছোঁ আৰু বহুত সোনকালে কিন্তু ডাঙৰ হৈছে দেই ধানখিনি পথাৰত চাগে ইমান ডাঙৰ হোৱা নাই নেকি একদম মানুহ এটাৰ সমান ওখ হৈ গৈছে আৰু এফালে ডাঙৰ দেখিছে এফালে সৰু মানে এফালৰখিনি বহুত দেৰিকৈ ৰোৱা হৈছে এবাৰো যি কি নহওক লক্ষী পূজা আৰু কাতি বিহুত চাকি দিবলৈ পালেই হয় আৰু সেইটো কাৰণে ৰুইছোঁ আমাৰ ইয়াত পথাৰ বহুত দূৰত আছে যে আৰু মই এয়া গোল গোল ৰুটি খাবলৈ লৈছোঁ তাৰপিছত এয়া চানা আলু ভাজি আৰু আজিৰ ভিডিঅ'টো মই মানে মানে মই এনেকুৱা টাইপ মানে বনাম বুলি ভাবিছোঁ মানে গোটেই দিনটো মানে মই কি কি খাওঁ ৰাতিপুৱাৰ পৰা একেবাৰে গধূলি লগে এটা সৰু বস্তু খোলোঁ ডাঙৰ বস্তু খোলোঁ আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰি খাম চ' এতিয়া ৰাতিপুৱা সময়ত ৰুটি খাবলৈ লৈছোঁ আপোনালোকক জনাই ল'লোঁ তাৰপিছত আৰু কি কি খাম কি কি নাখাম আপোনালোকক সকলোখিনি মই জনাম ভিডিঅ'টোৰ জৰিয়তে চ' চাই থাকিব আৰু আহিলে হঠাতে বৰষুণ চাওকচোন ৰাতিপুৱা সময়ত বতৰটো কিমান মুকলি আছিলে আৰু এতিয়া দেখিছে নহয় বৰষুণ গোটেই তিতি গৈছে চোতাল আৰু এয়া হৈ গ'ল ৰ'দ পটককৈ ৰ'দ পটককৈ বৰষুণ কি যে বতৰ দুপৰীয়াৰ ভাত হৈ গ'ল আৰু আজি আছে এয়া পনীৰ আলু ভাজি আৰু এয়া ক'লা ক'লা কি কওকচোন আপোনালোকে এইটো ভেবেলি লতা পাত আৰু লগতে আছে বেঙেনা সৰু সৰু ফ্ৰাই গধূলি হ'লেই আৰু এয়া ধোৱা কাপোৰখিনি চপাই লৈছোঁ বৰষুণটো দি অকণমান ঠাণ্ডা পৰিছে আৰু এনেকুৱা গৰম নহয় ক'বচোন আজি আপোনালোকৰ ফালে বৰষুণ দিছেনে নাই দিয়া চানাৱলা দেখি দিব্যাশ্ৰীয়ে এয়া দেখিছে নহয় মোৰ কাৰণেও ল'লে আৰু তাই নিজৰ কাৰণেও চিৰা লৈ লৈছে বহি খাই আজিৰ দিনটো এনেকৈ পাৰ হ'ল ঘৰতে আৰু মই যে আপোনালোকক কৈছিলোঁ ৰাতিপুৱা সময়ত আজিৰ ভিডিঅ'টো অকল খোৱাৰ বিষয়ে মানে মানুহে মানে কিমান বস্তু খাই ভাবকচোন দিনটোত মানে দিন মানে অকল খায়ে থাকে সৰু হওক ডাঙৰ হওক যিকোনো বস্তু হওক মানুহ অকল খোৱাৰেই খোৱাৰ কাৰণেতো মানুহে মানে ইমানখিনি কষ্ট কৰে বা যিয়ে নহওক মানে খোৱাটো ইম্পৰ্টেণ্ট নহয় জানো তাৰ মানে ওপৰতে মানে অকণমান মই ভিডিঅ'টো মানে বনাম বুলি ভাবিলোঁ আৰু চ' এনেই বনালোঁ আৰু আপোনালোকে চাবচোন নাপায় তেনেকৈ ক'বলৈ আৰু এইফালে দেখিছে নহয় তাই কি কৰি আছে পঢ়িবলৈ দিছোঁ কিন্তু পঢ়িবলৈ একেবাৰে মন নাই এই ৰ'ব দেখুৱাইছোঁ দেই কেনেকুৱা টাইপ কৰি থাকে কেনেকৈ লিখে ঘূৰাই দিয়া ঘূৰাই দিয়া অঁ কি হয় এইটো কি হয় এইটো কি হয় এইটো কি এ হয় জি হয় জি অঁ কিটা মানে বেয়া কৰি দিয়ে ন কোনে বেয়া কৰি দিয়ে ন বিচনী কিটা কি পোৱালি নেকি আৰু গধূলি সময়ত কিবা এটা খাবলৈ মন যায় নহয় জানো চ' সেইটো কাৰণে মই ল'লোঁ এয়া এয়া হয়তো আপোনালোকে ধৰিব পৰা নাই কি বস্তু এয়া হৈছে চানাৰ সান্দহ আৰু গৰমত বোলে এনেকুৱা বস্তুবোৰ খালে পেটৰ কাৰণে ভাল আৰু ময়ো এনেকৈ লৈ লৈছোঁ ঘৰতে আছিলে আপোনালোকেও খাই চাবচোন পেটৰ কাৰণে বহুত ভাল বোলে আৰু মই এনেকৈ বৰফ দি লৈছোঁ ঠাণ্ডা হ'ব বুলি আৰু আজিৰ ভিডিঅ' মোৰ ইমানখিনিয়ে আছিলে কেনেকুৱা লাগিলে চাই জনাব যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট কৰিব নাপাহৰিব আৰু লগতে মই খাই লৈছোঁ আৰু ৰাতিৰ ভাতটো খাম আৰু সকলোকে শুভৰাত্ৰি